নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰে শিৰিষ আঁচনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকললৈ দিয়া জলপানী সন্দৰ্ভত। ইতিমধ্যে অসমৰ বিভিন্ন ছাত্ৰ ছাত্ৰীলৈ অসম চৰকাৰে জলপানী আগবঢ়াব। সেই জলপানী কেনেকৈ দিব আৰু কি দিব, কিমান পৰিমাণৰ দিব, কোন ছাত্ৰ ছাত্ৰীয়ে এই জলপানীৰ বাবে আবেদন কৰিব পাৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। এই জলপানীসমূহৰ বাবে আবেদনৰ শেষ তাৰিখ হ'ল 31 আগষ্ট। অনলাইন যোগে আবেদন কৰিব পাৰিব। নৱম আৰু দশম শ্ৰেণীত পঢ়ি থকা শিক্ষাৰ্থীয়ে 3000 টকাৰ অনুদান লাভ কৰিব। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে লাভ কৰিব 10000 টকাৰ অনুদান। উচ্চতৰ মাধ্যমিকত পঢ়ি থকা শিক্ষাৰ্থীয়ে 5000 টকা লাভ কৰিব। স্নাতক মহলাত অধ্যয়নৰত শিক্ষাৰ্থীয়ে 7000 টকাৰ বাৰ্ষিক অনুদান লাভ কৰিব। বিভিন্ন বিষয়ৰ উচ্চ শিক্ষাৰ বাবে 25000ৰ পৰা 35000 টকাৰ অনুদান দিয়া হ'ব শিক্ষাৰ্থীক। অৰ্থাৎ যিসকলে উচ্চ শিক্ষা গ্ৰহণ কৰি আছে তেখেতসকলে পাব 25000ৰ পৰা 35000 টকাৰ বিত্তীয় অনুদান। চাহ জনগোষ্ঠীৰ স্বনিয়োজিত যুৱক যুৱতীলৈ 25000 টকাৰ বাৰ্ষিক অনুদান আগবঢ়োৱা হ'ব। এতিয়া যিসকল চাহ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰী আছে, যিসকল স্বনিয়োজিত, তেওঁলোকক দিয়া হ'ব 25000কৈ বাৰ্ষিক অনুদান। চাহ জনগোষ্ঠীৰ কল্যাণ সঞ্চালকালয়ে লৈছে এই বৃহৎ পদক্ষেপ। শিৰিষ আঁচনিৰ জৰিয়তে চাহ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীসকলক সহায় কৰাৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে গ্ৰহণ কৰিছে এই বৃহৎ পদক্ষেপ। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে পঢ়ি আছে বা এই ভিডিঅ'টো চাইছে, তেওঁলোকে অতি সোনকালে আবেদন কৰক, যিহেতু অনলাইন আবেদনৰ শেষ তাৰিখ 31 আগষ্ট। 31 আগষ্টৰ আগতেই ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব লাগিব। ইতিমধ্যে আবেদন হৈ আছে, গতিকে ছাত্ৰ ছাত্ৰীসকলে যিখিনি তথ্য পাতি সংগ্ৰহ কৰিব লাগিব সেইখিনি সংগ্ৰহ কৰি অতি সোনকালে আবেদন কৰক। অনলাইন আবেদনৰ বাবে তেওঁলোকে www.sirishAssam.in-ৰ জৰিয়তে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলৰ উপযুক্ততা হ'ল প্ৰাক্তন চাহ শ্ৰমিক সম্প্ৰদায়ৰ প্ৰমাণ থাকিব লাগিব। বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ বাবে আবেদন কৰিব তেওঁলোক প্ৰাক্তন চাহ শ্ৰমিক সম্প্ৰদায়ৰ হ'ব লাগিব। মানে তেওঁলোকৰ মাক দেউতাক যদি চাহ শ্ৰমিক সম্প্ৰদায়ৰ, তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে বাৰ্ষিক আয় 5 লাখৰ তলত হ'ব লাগিব। গতিকে এইখিনি হোৱাৰ উপৰিও আৰু কিছু নিশ্চয় বিচাৰিব ভোটাৰ কাৰ্ডৰ পৰা, সেইখিনি আপোনালোকে সংগ্ৰহ কৰি ল'ব। আজিলৈ ইমানেই, ধন্যবাদ।